Welcome to my YouTube channel, Mathematics Corner. I am Mukul, Sarma, teacher. Today I shall discuss about combination. Last class I have discussed about permutation. Today I have discussed about combination. At first, what is the definition of combination? Combination মানে নো কি আমি এই কথাখিনি প্ৰথমতে জানি ল'ব লাগিব লগতে কম্বিনেশ্যন তাৰমানে দল আৰু পাৰমুটেশ্যন বিন্যাস ইয়াৰ পাৰ্থক্যটো আমি লগতে জানিব লাগিব গতিকে কম্বিনেশ্যন হ'লে কি হ'ব লাগিব যে ইচ অফ দ্য ডিফাৰেণ্ট সিলেকশ্যনছ মেড বাই টেকিং সাম অৰ অল অফ এ নাম্বাৰ অফ অবজেক্টছ কিছুমান অবজেক্টৰ পৰা যদি কেইটামান বা গোটেইকেইটা লৈ যিখিনি আমি সিলেকশ্যন পাম ইৰেস্পেক্টিভ অফ দিয়াৰ এৰেঞ্জমেণ্ট কিন্তু এৰেঞ্জমেণ্টটো ইয়াতে আমি কনচিডাৰ নকৰোঁ তেতিয়াহ'লে সেইটোকে কি ক'ম আমি কম্বিনেশ্যন বুলি ক'ম ইন কেছ অফ পাৰমুটেশ্যনতো আমি কি হৈছে কিছুমান বস্তুৰ পৰা কিছুমান বস্তু আমি কেইটামান বা গোটেইকেইটা লৈ যিটো সিলেকশ্যন পাম সিলেকশ্যন এখিনিত কি কৰিম আমি এৰেঞ্জমেণ্ট কৰিম ইন কেছ অফ পাৰমুটেশ্যন কিন্তু ইয়াতে ইন কেছ অফ কম্বিনেশ্যন ইৰেস্পেক্টিভ অফ দিয়াৰ এৰেঞ্জমেণ্ট কিন্তু এৰেঞ্জমেণ্টটো আমি ইয়াত নকৰোঁ জাষ্ট আমি সিলেকশ্যনটোহে গৈ ইয়াত হ'ব ইলাষ্ট্ৰেশ্যন হিচাপে এটা দিয়া গৈছে লিষ্ট দ্য ডিফাৰেণ্ট কম্বিনেশ্যনছ ফৰ্ম বাই থ্ৰী লেটাৰ্ছ এ বি চি টেকিং টু এট এ টাইম তিনিটা ইংৰাজী আখৰ ফাৰ্ষ্ট থ্ৰী লেটাৰ্ছ অফ ইংলিছ আলফাবেট এ বি চি পৰা আমি ইয়াৰ পৰা যিকোনো দুটা লৈ যিখিনি কম্বিনেশ্যন পাম সেইটো হ'ব আমাৰ এ বি এ চি আৰু বি চি হিয়াৰ এ বি এণ্ড বি এ আৰ ছেম কম্বিনেশ্যন ইয়াত এ বি আৰু বি এ বুলি ক'লে এইটো বেলেগ কম্বিনেশ্যন হৈ নাযায় কিন্তু ইন কেছ অফ পাৰমুটেশ্যন ইট উইল বি ডিফাৰেণ্ট এইটো বেলেগ বেলেগ হ'ব ইন কেছ অফ এ বি এণ্ড বি এ আৰ ডিফাৰেণ্ট পাৰমুটেশ্যন বাট এ বি এণ্ড বি এ আৰ ছেম কম্বিনেশ্যন বাট ইন কেছ অফ পাৰমুটেশ্যন দে আৰ ডিফাৰেণ্ট চিমিলাৰলি ইন কেছ অফ এ চি এণ্ড বি চি অলছ' এ চি এণ্ড চি এ আৰ ছেম কম্বিনেশ্যন বাট এ চি এণ্ড চি আৰ ডিফাৰেণ্ট permutation. Now what is the difference between permutation and combination? In a combination only selection is made whereas in permutation not only selection but also arrangement in a definite order is considered. Combination আমি কি কৰিম selection is made selection to কিন্তু ইয়াত কোনো arrangement নাথাকে কিন্তু পাৰমুটেশ্যন কি কৰিম সিলেকশ্যন কৰিম লগতে আমি এৰেঞ্জমেণ্টটো কৰিম ইচ কম্বিনেশ্যন কাৰেস্পণ্ড টু মেনি পাৰমুটেশ্যন প্ৰত্যেকটা কম্বিনেশ্যনে আমি বিভিন্ন ধৰণৰ পাৰমুটেশ্যন হ'ব পাৰে ফৰ এক্সাম্পল লোৱা গৈছে যে এ বি চি পাৰমুটেশ্যন অফ লেটাৰ্ছ এ বি চি টেকিং অল দ্য থ্ৰী এট এ টাইম এ বি চি আখৰ তিনিটাৰ পৰা তিনিটাকে লৈ মই কি কি পাৰমুটেশ্যন পাম আমি যে এ বি চি পাম এ চি বি বি চি এ বি এ চি চি এ বি চি বি এ এইবিলাক পালোঁ বাট দে আৰ কাৰেস্পণ্ড টু ছেম কম্বিনেশ্যন কিন্তু এইবিলাক কম্বিনেশ্যন হিচাপত এই একেটা কাৰণ এ বি চি এ চি বি একে কম্বিনেশ্যন ঠিক তেনেদৰে বি চি এ বি এ চি চি এ বি চি বি এ অল আৰ কাৰেস্পণ্ড টু ছেম কম্বিনেশ্যন গতিকে আমি ক'ব পাৰোঁ যে এটা কম্বিনেশ্যনত বিভিন্ন ধৰণৰ পাৰমুটেশ্যন থাকিব পাৰে যেনেকৈ ইয়াত এ বি চি যিটো আমাৰ কম্বিনেশ্যন সেই কম্বিনেশ্যনটোত আমাৰ কি কি পাৰমুটেশ্যন আছে এ বি চি আছে এ চি বি আছে বি চি এ আছে বি এ চি চি এ বি চি বি এটচেট্ৰা জেনেৰেলি উই ইউজ দ্য ৱৰ্ড এৰেঞ্জমেণ্ট ফৰ পাৰমুটেশ্যন এণ্ড দ্য ৱৰ্ড চিলেকশ্যন ফৰ কম্বিনেশ্যন কম্বিনেশ্যনৰ কাৰণে আমি চিলেকশ্যনটো ইউজ কৰিম আৰু পাৰমুটেশ্যন কিন্তু এৰেঞ্জমেণ্টটো লাগিব আৰু লগতে চিলেকশ্যন Theorem the number of all combinations of n distinct objects taken R at a time is given by NCR or CNR এটা আমি কম্বিনেশ্যন লিখিলে আমি NCR বুলি ক'ম আগৰ ক্লাছত আমি পাৰমুটেশ্যন হিচাপত আমি লিখিছিলোঁ যে the number of all permutation of n distinct objects taken R at a time is given by NPR আছিল এতিয়া এইটো হ'ব মানে NCR and NCR is equal to factorial r n minus r ইয়াত factorial r extra কৰি include হৈছে proof of this theorem
Let the number of combination of n distinct object taken r at a time be x. আমি ধৰি ল'লোঁ যে ইয়াৰ nটা বস্তুৰ পৰা যে আমি rটা ল'ম, rটা লৈ যিখিনি কম্বিনেশ্যন পাম সেই কম্বিনেশ্যন আমি x বুলি ধৰি ল'লোঁ. There are r objects in this selection. এই সিলেকশ্যনটো কিমানটা আছে? r object আছে আৰু এই r objectটা which can be arranged in factorial arrays. arrays. গতিকে এই r objectক আমি factorial array সিলেকশ্যন arrange কৰিব পাৰোঁ. Does each of x combinations give rise to factorial r permutation? প্ৰত্যেকটো কম্বিনেশ্যনে factorial r permutation আমাক দিব. গতিকে ইয়াত আমাৰ x কম্বিনেশ্যন আছে, গতিকে x কম্বিনেশ্যনে দিব x into factorial r permutation. Therefore x into factorial r is equal to npr. x ৰ লগত factorial r দিয়াৰ লগে লগে এইটো permutation. গতিকে পাৰ্মুটেশ্যনৰ সংজ্ঞাটো আমি পাবলৈছোঁ npr, nটা বস্তুৰ পৰা rটা ল'লে. গতিকে x is equal to হ'ব npr divided by factorial r. npr2 এইটো যদি আমি ভাঙি দিওঁ factorial n minus r factorial আৰু r factorial. Therefore ncr is equal to factorial n minus r factorial r. Next, properties of combination. This is the first property. NCR is equal to NC n minus r. NCRG value or NC n minus r value to একে থাকিব. LHS খিনি আমি চেক কৰি চাব পাৰোঁ. LHS RSS লৈ NCR factorial n factorial r n minus r, ঠিক আছে, NC n minus r factorial n. ইয়াত আমি factorial n লিখিম, তাৰপিছত factorial n minus r লিখিম, তাৰপিছত ইয়াৰ যিটো ডিফাৰেন্সখিনি এই ডিফাৰেন্সখিনি ইয়াত লিখিম. গতিকে n minus r এই ডিফাৰেন্সখিনি. গতিকে n minus r factorial, ইয়াত ব্ৰেকেটটো যদি উঠাই লওঁ, ৰিমুভিং দ্য ব্ৰেকেট n minus r plus r r. These and these are same. Therefore LHS is equal to RSS. Approved. Second property is that is NCA is equal to NCB. Implies A is equal to B. So the NCA or NCB A is equal to B or A plus B is equal to N. We can prove it with the help of this theorem, these properties. Here we know NCR, NC n minus r. We have already got it by property number 1. Here r plus n minus r. আমি যদি r আৰু n minus r প্লাছ কৰোঁ তেতিয়াহ'লে r আৰু কাটা গ'লে আমাৰ থাকিব n. তাৰমানে আমি লিখিব পাৰোঁ এইখিনি প্লাছ এইখিনি ইকুৱেল টু n. Therefore NCA আৰু NCB ৰ ক্ষেত্ৰত কি হ'ব? এইখিনি প্লাছ এইখিনি ইকুৱেল টু n. A plus B is equal to n. Next, one the most important property, this is NCR plus NCR minus 1, that is n plus 1 CR. Can prove it also. NCR NCR minus 1. NCR means factorial n, factorial r, n minus r. NCR minus 1 means factorial n, next factorial r, after this difference of this n r minus 1, n minus r minus 1. Factorial. Factorial n, factorial r, n minus r, factorial n, this is r minus 1, n minus r plus 1 after removing the bracket. Factorial n, r minus 1. We can write factorial r as r into r minus 1. Because here r minus 1 is there. Next, factorial n, we can write this n minus r plus 1, n minus r plus 1. Next, if we decrease 1 from this n minus r, our লক্ষ্যটো হ'ব লাগিব যে ফেক্টৰিয়েলখিনি যাতে একে হয়. ইয়াত ফেক্টৰিয়েল আছে ফেক্টৰিয়েল r, ইয়াত ফেক্টৰিয়েল আছে r minus 1. গতিকে r minus 1 ৰ পৰা আমি ডিক্ৰিজ কৰিলে r নাপাম. গতিকে r ৰ পৰা আমি 1 ডিক্ৰিজ কৰিলে r minus 1 পাম. গতিকে r2 আমি স্প্লিট কৰি দিব লাগিব r into r minus 1, ভাঙি দিব লাগিব. ঠিক তেনেদৰে n minus r আছে আৰু n minus r plus 1 আছে. n minus r plus 1 টো ডাঙৰ n minus r স্কুৱেৰ. গতিকে এই ডাঙৰটো যদি আমি স্প্লিট ভাঙি দিওঁ বা এক ষ্টেপ
1 কমাই দিওঁ n minus r plus 1 তেতিয়া n minus r থাকিব তেতিয়া n minus r লগত এইটো মিলি গ'ল গতিকে ইয়াতে এতিয়া কমন লোৱাৰ কাৰণে আমাৰ সুবিধা হ'ল কি যে ফেক্টৰিয়েল n আছে ফেক্টৰিয়েল r minus 1 আছে ফেক্টৰিয়েল r minus 1 আছে n minus r আছে n minus r আছে গতিকে ফেক্টৰিয়েলখিনি আমি কমন ল'ব লাগিব ফেক্টৰিয়েলখিনি কমন লোৱাৰ পিছত আমি ইয়াত থাকিব 1 by 1 by r 1 by n minus r এইখিনি আমি জাষ্ট সিম্পলিফাই কৰিম সিম্পলিফাই LCM লৈ r into n minus r plus 1 this is r cancel therefore n plus 1 now n factorial n plus 1 factorial আমি যদি n plus 1 factorial দিওঁ গতি n টো অটোমেটিক আহিব কাৰণ n plus 1 1 ৰ পৰা n পোৱা যায় এক কমাই দিলে গতিকে আমি n plus 1 ত factorial দিলে অটোমেটিক আহিব ইয়াত আমি লিখিব পাৰো যে n factorial into n plus 1 this is n plus 1 factorial n plus 1 factorial example হিচাপত এইটো ল'ব পাৰি মানে কেনেকৈ কিয় পাৰি 7 factorial into 8 this is 7 factorial into 8 we can write factorial 8 here n factorial n plus 1 factorial ইয়াত এক বেছি আছে গতিকে ইয়াত n plus 1 factorial দিলে হৈ যাব যে ইয়াত যেনেকৈ 7 factorial 8 factorial আমি 8 factorial দিছোঁ ঠিক তেনেকৈ ইয়াতো কি থাকিব r factorial r minus 1 factorial আৰু r factorial গতিকে r minus 1 টো কম আছে r ত কৰি এক কম আছে গতিকে r factorial দিম r factorial next n minus r plus 1 ইয়াত এক বেছি আছে ইয়াত কৰি গতিকে এই বেছি থাকাটোত আমি factorial দিম গতিকে এইখিনিৰ পৰা আমি পাম n plus 1 factorial r n minus we can do n plus 1 minus r this n plus 1 minus r this is nothing but a2 n plus 1 here n plus 1 next r factorial a difference of this n plus 1 minus r so it is RSS n plus 1 here it is RSS this is all about the proof of the property number 3 next class I shall discuss some exercise problem which is in the exercise number 7.4